Hi guys, welcome back again to my new vlog. আশা কৰোঁ আপোনালোক সকলো ভালে আছে। মুস্তাক নাছিমৰ অন্য এটি ব্লগলৈ আপোনালোক সকলোকে স্বাগতম জনাইছোঁ। ভিডিঅ'টো আৰম্ভ কৰাৰ আগতে আপোনালোকক এটা বস্তু দেখাই লওঁ ৰ'ব। আম্মাই আজি এযোৰ বুৰখা আনিছে, তো বুৰখাযোৰ পিন্ধি আপোনালোকক দেখাই দিলোঁ। কেনেকুৱা লাগিছে জনাব। বলক তেনেহ'লে ভিডিঅ'টো আৰম্ভ কৰোঁ। যোৱাকালি ৰাতিৰ বৰষুণত এয়া চাওক খেতি পথাৰত পুৰা পানী জমি গৈছে। আজি মই বনাবলৈ লৈছোঁ নেমু পাতেৰে মাছৰ জুৰি ভাজা। তাৰ বাবে মই লৈ লৈছোঁ 2টা পিঁয়াজ, কেইটামান জলকীয়া আৰু কেইখিলামান নেমু পাত। পিঁয়াজ আৰু জলকীয়াখিনি মই মিহিকৈ কুটি লৈছোঁ আৰু নেমু পাত কেইখিলা মই ভালকৈ চাফা কৰি ধুই লৈছোঁ। আৰু এই যে মাছ দেখিছে, এইখিনি মই আগতেই গৰম কৰি ফ্ৰিজত ৰাখি থৈছিলোঁ। এইখিনি এতিয়া কাঁইট গুচাই ল'ব লাগিব। মাছৰ কাঁইট গুচাই লোৱা হৈ গৈছে। এইবাৰ মই কেৰাহীত প্ৰথমে তেল গৰম কৰি ল'ম। গৰম তেলত কাটি ৰখা পিঁয়াজ জলকীয়াখিনি দি অলপ সময় ভাজি ল'ম। পিঁয়াজ আৰু জলকীয়াখিনি ৰংচুৱা হৈ আহিছে। এইবাৰ ইয়াত জলকীয়া গুড়ি, হালধি গুড়ি আৰু জোখমতে নিমখ যোগ কৰি দিম। মছলা ভাজিবলৈ মই বেলেগকৈ পানী ব্যৱহাৰ নকৰোঁ। মাছ বইল কৰি ৰাখোঁতে যিখিনি পানী লগত আছিলে তাৰে অলপমান পানী মই দি দিছোঁ। এতিয়া মছলাখিনি ভালকৈ ভাজি ল'ম। মছলা ৰেডি হৈ গৈছে। এবাৰ কাঁইট গুচাই থোৱা মাছখিনি যোগ কৰি দিছোঁ। কিছু সময় এনেকৈ ভাজাৰ পিছত এয়া মোৰ মাছৰ জুৰি ভাজা প্ৰায় হৈ আহিছে। এই পৰ্যায়ত মই নেমু পাতখিনি যোগ কৰি দিম আৰু গেছৰ ফ্লেম লগে লগে বন্ধ কৰি দিম।
নেমু পাত দিয়াৰ পিছতো যদি আপুনি জুইৰ ওপৰত ৰাখে তেতিয়াহ'লে কি হ'ব, নেমু পাতৰ পৰা তিতা ভাৱ এৰি গোটেই ভাজিখন তিতা হৈ যাব। এয়া ৰেডি হৈ গ'ল মোৰ নেমু পাতেৰে মাছৰ জুৰি ভাজা। এই মাছখিনি আম্মাই বজাৰৰ পৰা কাটিয়ে আনিছে, কাৰণ বহুত বেছি ডাঙৰ আছিলে কাৰণে গোটেইখিনি আনা নাই, আধাখিনিহে আনিছে। মাছ বনাবলৈ মই লৈ লৈছোঁ ফুলকবি, আৰু ফুলকবিখিনি প্ৰথমে উহাই লৈছোঁ। উহাই লোৱা ফুলকবিখিনি ঠাণ্ডা পানীৰে ভালকৈ ধুই ল'ম। কেৰাহীত তেল গৰম কৰি লৈছোঁ, আৰু গৰম তেলত প্ৰথমে আলু আৰু ফুলকবিখিনি অলপ সময় হালধি দি ভাজি ল'ম। ফুলকবি আৰু আলু ৰংচুৱা হৈ আহিছে। এইবাৰ মই মছলাখিনি যোগ কৰি দিছোঁ, লগতে পিঁয়াজ জলকীয়াও দি দিছোঁ। এইবাৰ মই বিলাহীখিনি যোগ কৰি দিম। অকণমান পানী দি অলপ সময় ঢাকন মাৰি সিজিবলৈ দিম। বিলাহীখিনি গলি আহিছে, আৰু এইবাৰ মই মাছ যোগ কৰি দিম। এইবাৰ জোখমতে পানী দি ঢাকন মাৰি সিজিবলৈ দিম। ৰেডি হৈ গ'ল ফুলকবি আৰু মাছৰ তৰকাৰী। মোক আচলতে বহুত দিন ধৰি এটা মাইকৰ প্ৰয়োজন হৈ আছিলে। অডিঅ' কোৱালিটিটো মোৰ বহুত বেয়া হৈ আছিলে, তো মই বিচাৰি আছিলোঁ কোনটো মাইক কিনিলে ভাল হ'ব। তেতিয়া মই মনোজ দেৰ এটা ভিডিঅ' দেখা পালোঁ, আৰু এইটো মাইক মই মিছোৰ পৰা অৰ্ডাৰ দিছিলোঁ। ইউজ কৰি চাইছোঁ, আপোনালোকক আকৌ এবাৰ মই আনবক্সিং কৰি দেখাই দিছোঁ। বহুত ভাল হয় মাইকটো। যদি আপোনালোকৰো প্ৰয়োজন হৈ আছে তেনেহ'লে ল'ব পাৰে। মই মনোজ দেক স্পেচিয়েলি থেংকছ দিছোঁ, আৰু ভিডিঅ'টো শেষলৈকে চোৱাৰ বাবে আপোনালোককো বহুত বহুত ধন্যবাদ।